নমস্কাৰ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই নতুন মেখেলা চাদৰ এযোৰ ডিজাইন কৰিম, তাকে আজি ভিডিঅ'টো লৈ আহিছোঁ। এয়া মই এযোৰ কটন কাপোৰ লৈ লৈছোঁ হালধীয়া, লগতে মই এই ফ্লাৱাৰ লেছ লৈছোঁ দুটা ৰঙৰ, এয়া ৰঙা আৰু বগা, আৰু লৈছোঁ এয়া ফ্লাৱাৰ লেছ লগাবলৈ এয়া আঠাটো লৈ লৈছোঁ, আৰু ফেব্ৰিক কালাৰ লৈছোঁ দুটা, আৰু ফ্লেট ব্ৰাছ এডাল লৈছোঁ মই 0। আৰু মই আজি ডিজাইন কৰা ডিজাইনটো আপোনালোকক দেখুৱাই লওঁ। এইটো ডিজাইন আজি মই বনাম মেখেলা চাদৰযোৰত। তো বলক ভিডিঅ'ৰ ফালে আগবাঢ়ো কেনেকৈনো কাপোৰযোৰ বনাওঁ। এতিয়া মই এইটো কাপোৰযোৰত আঁকি ল'ম। এতিয়া মই কাপোৰখনত মই প্ৰথমতে চাদৰখন লৈ লৈছোঁ, চাদৰখনত ডিজাইনটো আঁকি ল'ম। আপোনালোকে ভিডিঅ'ত দেখিছে সুন্দৰকৈ ওপৰ ফালে ফুটি উঠিছে। মোৰ ডিজাইনটো অঁকা হৈ গ'ল। এনেদৰে মই গোটেই চাদৰখনতে আঁকি ল'ম আঁচলটোত। এতিয়া মই ফুলটো এনেদৰে আঁকি ল'লোঁ, লগতে ফ্ৰেমটো লৈ লৈছোঁ। বাতৰি কাগজ তলত লৈও কৰিব পাৰি, মই বাতৰি কাগজ লোৱা নাই, মই ফ্ৰেমত লৈ লৈছোঁ। এতিয়া মই ফেব্ৰিকেৰে কৰিম। প্ৰথমতে এইটো ফেব্ৰিকৰ কালাৰ লৈছোঁ কেমেলৰ। এতিয়া মই ফেব্ৰিকৰ কামখিনি সম্পূৰ্ণ কৰিলোঁ। এতিয়া মই ফ্লাৱাৰ লেছবোৰ লগাম। এয়া মই বগা আৰু ৰঙা ফ্লাৱাৰ লেছ লৈছিলোঁ, আপোনালোকক দেখুৱাইছোঁৱে। তাৰে এতিয়া মই ইয়াত লগাই দিম, আৰু এয়া আঠাটো লৈছোঁ। আপোনালোকে ফুলবোৰৰ ওলোটা ফালটো চাই ল'ব। আৰু এতিয়া
এয়া মই বগা ফুলটো লগাম আৰু আপোনালোক মই এটা কথা জনাওঁ যে বহুতে মোক সোধে মই এনেবোৰ কাপোৰ বহুত বিক্ৰী কৰিলোঁ বহুতে মোক এটাই প্ৰশ্ন কৰে ইয়াৰ আঠাবোৰ উঠি যাব নেকি ধুই দিলে এইটো আঠাৰে ব্যৱহাৰ কৰিলে কিন্তু উঠি নাযায় কিছুমানে যদি বেলেগ আঠা ব্যৱহাৰ কৰে মই সেইটো নাজানো কিন্তু এইটো আঠাৰে ব্যৱহাৰ কৰিলে কেতিয়াও উঠি নাযায় আপোনালোকে ধুই দিলেও উঠি নাযায় এইটো কাপোৰত লগোৱা আঠাই হয় এতিয়া মই বগাটো ইয়াত লগাই দিম মই ব্ৰাছডাল মুছি লৈছোঁ ব্ৰাছডালত ৰংবোৰ লাগি লাগি কেতিয়াবা ডাঠ হৈ যায় তেতিয়া পাতবোৰৰ এই সৰু সৰু এই জোংবোৰ আঁকিব নোৱাৰি সেয়ে মই ব্ৰাছডাল মাজে মাজে কাপোৰত মুছি লৈছোঁ পানীও ল'ব পাৰি বাৰে বাৰে পানী লৈ থাকিলে ৰঙে পনীয়া হৈ যায় সেইবাবে মই কাপোৰে লৈছোঁ কাপোৰত মুছি দিলে অলপ শ্বেপটো দিবলৈ ভাল হয় মোৰ কাপোৰযোৰ কৰা কমপ্লিট হৈ গ'ল গোটেইখিনি কৰি মিলি আপোনালোকক চাদৰ মেখেলা একেলগে দেখুৱাই আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব এয়া মোৰ কাপোৰযোৰ কমপ্লিট হৈ গ'ল গোটেই কাপোৰযোৰ কমপ্লিট হোৱাৰ পাছত আপোনালোকক দেখুৱাই দিছোঁ মই মেখেলাখনো চিলাই লৈছোঁ মেখেলাখন কিন্তু আগতে চিলাই লৈছোঁ ডিজাইন নকৰাৰ আগতে চিলাই লৈছোঁ এয়া দেখিবলৈ কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব এইযোৰ মোৰ অৰ্ডাৰৰ কাপোৰ আছিল যদি আপোনালোকৰ মোৰ ডিজাইনসমূহ ভাল লাগে তেতিয়াহ'লে আপোনালোকে এনেকুৱা কাপোৰ ল'ব পাৰিব মই ডিছক্ৰিপশ্যনত আপোনালোকক ফোন নাম্বাৰটো দি দিম আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব আৰু ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে আপোনালোকক বহুত ধন্যবাদ মোৰ চেনেলটো চাই যদি ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব আজিলৈ ভিডিঅ'টো ইমানতে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম